নমন ভট্টদেৱীয়া। গুণগুণনি এটাৰ দৰেই গেটেৰে সোমাই অহা দিনটো মনত আছেনে? KDM SC1 AT নিউ বিল্ডিং লাইব্ৰেৰী বিচাৰি ফুৰা উৎকণ্ঠাখিনি, হোষ্টেলৰ ৰুমত সোমোৱা ধপধপনিখিনি, নিৰ্বাচনৰ বতৰ, বজালিয়ানৰ আৱেগ ভট্টদেৱীয়ানৰ হৈ আগবঢ়াই নিয়াৰ সুযোগ। এয়াতো যুদ্ধ নহয়, খেলৰ দৰে যজ্ঞজনৰ পথৰ সাহস আৰু বাটৰ লগৰী হোৱাৰ সময়। সকলো খেলকেইতো যুদ্ধৰ নাম দিয়া নাযায়, বিভেদ পৰিহৰি খেল চলে, সম্প্ৰীতিৰ বাবে, উন্নয়নৰ হকে, বিকাশৰ বাবে। উন্নয়নৰ পথ মসৃণ নহয়, ঢৌৱেজন সোধে গৰ্জ নে অৰ্ণ। ভিৰৰ মাজত থকাজনেই মিছিলৰ সন্মুখলৈ আগবাঢ়ি আহে, ওলাই আহে যিজন সাহস বাটৰ প্ৰতিধ্বনি শুনো ভট্টদেৱীয়ানৰ মাতৰ। হে বিবেকবান, এয়া আপোনাৰ মতদান। সৰ্বাধিক ভোটদানেৰে ঐতিহাসিক ভট্টদেৱ বিশ্ববিদ্যালয়ৰ প্ৰথম বাৰ্ষিক নিৰ্বাচন সফল কৰি তোলক। আমাৰ পোচাকত স্মৃতি, খোজে খোজে নৱ নৱ সৃষ্টি, ভট্টদেৱৰ ভূমাস্পৰ্শী দৃষ্টি। আহ, এয়া সম্ভাৱনাৰ বতৰ, ধৰ হাতে হাতে নতুনৰ বাখৰ, উঠ ভাঙি পিটি গঢ়ো বাট, চিয়ৰ এয়া ভট্টদেৱীয়ানৰ মাত।